এটা কথা কৈছে এতিয়া সংবাদমেলত যে বিজেপিত ভোট চুৰ সোমাইছে বিজেপিত ভোট চুৰ সোমাইছে বুলি কংগ্ৰেছে দেশৰ সম্পদৰ লুণ্ঠন কৰিলে, সম্পদৰ চুৰি কৰিলে। কংগ্ৰেছে দেশৰ মানৱ সম্পদৰ চুৰি কৰিলে, কংগ্ৰেছে লুণ্ঠন কৰিলে, ভ্ৰষ্টাচাৰ কৰিলে, স্বজলপ্ৰীতি কৰিলে। তেতিয়া আমাক ভোট চোৰ বুলি কৈ আছে। এই যে বাইদেউহঁত আহিছে, এইটো আমাৰ সম্পদ। এতিয়া এখেতসকলে যদি বাইদেউহঁতে যদি বিজেপিক ভোটটো দি দিয়ে, তেতিয়া মোৰ গাত কি দুখ আছে? গৌৰৱ গগৈ ডাঙৰীয়া এটা কথা বুজিব লাগিব যে মানুহৰ অন্তৰ জয় কৰা যদি ভোট চুৰি হয়, তেতিয়াতো আমি ভোট চুৰি কৰোঁ, মানুহৰ অন্তৰ আমি জয় কৰোঁ, নিজৰ কামেৰে কৰোঁ, নিজৰ কৰ্মৰে কৰোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এক পৰিৱৰ্তনকামী, স্বাৱলম্বী, আত্মনিৰ্ভৰশীল অসম গঢ়াৰ যিটো চেষ্টা আমি কৰি আছোঁ, দুখীয়া ৰাইজে দেখি আছে যে বিনা কেলেংকাৰী, বিনা দুৰ্নীতি, বিনা ভ্ৰষ্টাচাৰ, বিনা স্বজলপ্ৰীতি লাখ লাখ মানুহ নিযুক্তি হৈছে, ল'ৰা ছোৱালী নিযুক্তি হৈছে। ৰাইজে এটা নতুন সপোন দেখিছে। আৰু এই নতুন অসম, এই নতুন অসমত গৌৰৱ গগৈ ডাঙৰীয়াই বিভ্ৰান্তি সৃষ্টি কৰিব নোৱাৰে বুলি মই জানো। এইবিলাক কোনো ক'তো সোমোৱা নাই, ক'তো ওলোৱা নাই, ক'ত পৰিছে, ইয়াত পৰিছে, এইবিলাক উৰা বাতৰি। কোনোবাই যদি উৰা বাতৰি কয়, মানে চিলনীয়ে লৈ গ'ল বুলি যদি কয়, এইটো চিলনীৰ ফালে দৌৰি নাযাব, কাণত হাত লগাই চাব, কাণটো য'ত আছে তাতে আছে। কোনোবাই এইটো ৰাজনীতিক প্ৰপাগাণ্ডা। বিজেপিৰ মাজতে এক প্ৰকাৰে সংঘাত হোৱা দেখিবলৈ পোৱা গৈছে। কি বিটিআৰ অঞ্চলত কিছু নিৰ্বাচনৰ পূৰ্বে কিন্তু বিজেপিৰ মাজতে সংঘাত হৈ থকা দেখিবলৈ পোৱা গৈছে। কি ইমান ডাঙৰ ঘৰ কিবা হৈছে মই নাজানো, কিন্তু আগ্ৰামাই কৈছে স্যাৰ আপোনাক বড়োৰ ভোট টানিবৰ কাৰণে বাটৰ ধৰ্ম লৈছে বুলি আপোনাক কৈছে। ঠিক আছে না, লৈছোতো, পালন কৰি আছোতো। ভোট আনিবৰ কাৰণে বাবা, ভোটৰ কাৰণে যদি লয়, তেতিয়াতো মই খ্ৰীষ্টানো লৈ ল'ব পাৰিলোহেঁতেন, তেতিয়াতো মই ইছলামো লৈ ল'ব পাৰিলোহেঁতেন। কিয় নললো? হাগ্ৰামা ডাঙৰীয়াৰ চিন্তা অকল ভোটত থাকে। হাগ্ৰামা ডাঙৰীয়াৰ চিন্তা বেলেগ বেলেগ জেগাত থাকে। মইতো ইছলাম লোৱা নাই, মইতো মুছলিম হৈ যোৱা নাই, মইতো খ্ৰীষ্টান হৈ যোৱা নাই। মই কিয় বাথৌ হ'লো? বাথৌটো মোৰ অন্তৰত আছে। বাথৌ আৰু মই পালন কৰা পৰম্পৰাত কোনো পাৰ্থক্য নাই। তাতেও অমে কোৱা হয়, অম হিং কোৱা হয় নে নহয়? আমিও তেতিয়াই কওঁ। তে পাৰ্থক্য ক'ত আছে? মই লোৱা নাই। আদি সময়ৰ পৰা আমিও এইটোৱে মানি চলি আছোঁ, মানে ছিষ্টেমটো অলপ বেলেগ বেলেগ।